হেল্ল' মাই ডেয়াৰ ফ্ৰেণ্ডছ নুৰল আলম নাজু ইউটিউব চেনেলৰ এটি নতুন ভিডিঅ'লৈ আন্তৰিক স্বাগতম জনাইছোঁ আজিৰ বিষয়বস্তু এটি মক টেষ্ট হয় ইংলিছ খণ্ডৰ হয় আৰু আজি এই মক টেষ্টৰ চৈধ্য নম্বৰ খণ্ড এই প্ৰশ্নসমূহ আছাম ডিটেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম বা আছাম পুলিচ এক্সাম এই পৰীক্ষাৰ যিটো আৰ্হি হয় সেই আৰ্হিতে প্ৰস্তুত কৰা হৈছে ইয়াত বিছটা প্ৰশ্ন লোৱা হৈছে গতিকে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ' দি চাব আপোনালোকে নিশ্চয়কৈ ইয়াৰ এটা যথেষ্ট উপকৃত হ'ব আহকচোন বাৰু আজিৰ বিষয়বস্তু বিতংকৈ জানি লওঁ আজিৰ প্ৰথম প্ৰশ্ন দি আছে হোৱাট ইজ দ্য চিননিম অফ দ্য ৱৰ্ল্ড জেনিথ জেনিথ শব্দটোৰ চিনানিম কি হ'ব ইয়াত আমাক বিকল্প দি আছে কিউৰিয়াছ ৰিগ্ৰেট টপ বটম কিউৰিয়াছ মানে অনু আমি যদি জিজ্ঞাসো আমাৰ কিবা জানিবৰ মন যায় ৰিগ্ৰেট মানে অনুতাপ হোৱা টপ মানে শীৰ্ষ বটম মানে তলত গতিকে এই যিখিনি আমাক বিকল্প দি আছে তাৰে শুদ্ধ বিকল্প হৈছে ইয়াত টপ টপ শব্দটোৱে আচলতে কি বুজায় জেনিথক বুজায় এতিয়া চাওক যে এই জেনিথ শব্দটোৰ মিনিং কি বা ইয়াৰ চিননিম এণ্টনিম কিছু আমি অতিৰিক্তভাৱে জানি লওঁ ইয়াত চাওক মিনিং অফ জেনিথ দ্য টাইম এট হুইচ ছামথিং ইজ ম'ষ্ট পাৱাৰফুল আৰু ছাকচেছফুল যেতিয়া কোনোবা এটা কোনো এটা বস্তু বা কোনোবা এজন ব্যক্তি আটাইতকৈ বেছি শক্তিশালী থাকে বা সফল থাকে তেতিয়া তাক কি বুলি কোৱা হয় জেনিথ বা কেতিয়াবা কোনোবা এটা বস্তু একেবাৰে টপ মষ্ট পইণ্টত থাকে যেনেকৈ আমি যদি এইটো ট্ৰায়েংগল হিচাপে লওঁ এই টপ পইণ্ট যদি থাকিব তাক কি বুলি কোৱা হয় জেনিথ বুলি কোৱা হয় ইয়াৰ চাওক ইয়াৰ চিনিম কি দি আছে এপেক্স এপেক্স মানে এইটো শীৰ্ষবিন্দ মানে বুজায় ক্লাইমেক্স চামেট টিপটপ কেপ ক্ৰাউন ৰূপ হাইট পিক ক্ৰেছ এণ্ড পিনেকাল এইবিলাক শব্দ এই জেনিথ শব্দৰ কি হয় চিননিম হয় আৰু ইয়াৰ এণ্টনিম কি হিচাপে কি দি আছে বেচ যেতিয়া শীৰ্ষ বেচ মানে ভূমি বুজায় তলফালে বটম ডেপথ ষ্টাৰ্ট নাদীৰ এণ্ড আন ইম্পৰ্টেঞ্চ এইটো মাত্ৰ আমি কেইটামানে ইয়াত উল্লেখ কৰিছোঁ চিননিমৰ এণ্টনিমৰ কুৱেশ্যন নম্বৰ টু ফ্ল'ৰ ইজ মেড ডেছ উইথ ইয়াত আমাক কি হ'ব প্ৰিপেৰেশ্যন দি আছে অফ ফ্ৰম বাই উইথ ইয়াত চাওক যে ফ্ল' ইয়াতে মেইড শব্দৰ লগত কি হ'ব ফ্ৰম হ'ব কি হ'ব আমি পৰৱৰ্তী শ্লাইডত বিতংকৈ জান জানিবৰ চেষ্টা কৰিম ইয়াত চাওক যে দুই ধৰণৰ মেড অফ দ লগত আমি দুটা প্ৰিপেৰেশ্যন আমি দেখা পাওঁ সাধাৰণতে এটা হৈছে কেতিয়াবা আপুনি কি পাব মেড অফ হয় চাওক মেইড অফ কেতিয়া হয় নতুনকৈ উৎপন্ন হোৱা সামগ্ৰীৰ পৰা আমি পূৰ্বৰ অৱস্থালৈ ঘূৰি যাব পাৰোঁ যদি তেতিয়া কি হয় যদি ড্ৰাষ্ট্ৰিক চেঞ্জ নহয় তেতিয়া মে'ড অফ হয় ইয়াত চাওক ইয়েৰৰিং কিহৰ পৰা হৈছে ইয়েৰৰিং ইজ মেড অফ গ'ল্ড ইয়েৰ ৰিং কিহৰ পৰা হৈছে গ'ল্ডৰ পৰা হৈছে মানে ইয়াৰৰিঙৰ পৰা আমি আকৌ কি পাম গ'ল্ড পাম বা ফাৰ্ষ্ট চেণ্টেঞ্চ হওক চেৰ ইজ মেইড ডেছ উড চেয়াৰ কিহৰ পৰা হৈছে কাঠৰ পৰা হৈছে চেয়াৰটোৰ গজাল খুলি দি আকৌ কি হ'ব ই উড হ'ব কাঠ হ'ব আকৌ চাওক নতুনকৈ উৎপন্ন হোৱা সামগ্ৰীৰ পৰা পূৰ্বৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰোঁ যদি ড্ৰাষ্টিক চেঞ্জ হয় তেন্তে মেড ফ্ৰম হয় যেনেকৈ কাৰ্ড ইজ মেড ডেছ মিল্ক কাৰ্ড মানে দৈ দৈ কিহৰ পৰা হৈছে গাখীৰৰ পৰা আমি দৈৰ পৰা আকৌ গাখীৰ পাব নোৱাৰোঁ পূৰ্বৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰোঁ বা ক্ল'থছ কিহৰ পৰা আছে ক্লথছ আর মেড ফ্রম কটন কটনের পরেছে এটা কাপুরেরপ আমি কি পাব নো কটন পাব নো এটা হয় যেতিয়া আমি আগৰ অৱস্থালৈ ঘূৰি যাব তেতিয়া কি লিখা হয় মেড অফ লিখা হয় যদি আগৰ অৱস্থালৈ ঘূৰি যাব তেতিয়া মেড ফ্রম হয় ইয়ার আর কেটামান এক্সাৰচাইজ দি আছে টেবুল ইজ মেড ড্যাশ উড ইয়াতে কি হব নিশ্চয় গম পাইছো টেবুল ইজ মেড মেড অফ হব ওয়েভার বাটাৰ ইজ মেড ডেছ মিল্ক বাটাৰৰ পৰা আকৌ মিল্ক পাব পাৰিম নেকি নোৱাৰোঁ গতিকে ইয়াতে কি হ'ব মেইড ফ্ৰম ফ্ল'ৰ ইজ মেইড ডেছ হুইট আটাৰ পৰা আমি আকৌ হুইট পাম নেকি গম পাম নেকি নাপাম গতিকে ইয়াতে কি হ'ব মেইড ফ্ৰম আৰু ৱাইন ইজ মেইড ডেছ গ্ৰেপছ ৱাইন কিহৰ পৰা হৈছে গ্ৰেপছৰ পৰা হৈছে গতিকে ৱাইনৰ পৰা আকৌ গ্ৰেপছ আমি নাপাম গতিকে আমাৰ কি হ'ব ফ্ৰম হ'ব এইটোত ফ্ৰম হ'ব এইটোতো ফ্ৰম হ'ব বাটাৰ ইজ মেইড এইটোতো ফৰ্ম হ'ব খালী ইয়াতে টেবুল ইজ মেইড ইয়াতে কি হ'ব আমাৰ অফ হ'ব এটা প্ৰশ্ন আপোনাৰ বাবে ইয়াত চাওক পেপাৰ ইজ মেইড ডেছ বেম্বো পেপাৰ কিহৰ পৰা হয় বেম্বোৰ পৰা হয় ইয়াত কি হ'ব অফ হ'ব নে ফ্ৰৰ্ম হ'ব আপোনালোকে কমেণ্ট বক্সত জনাবচোন ইয়াৰ উত্তৰটি পৰৱৰ্তী প্ৰশ্ন আমি আগবাঢ়িছোঁ চুজ দ্য কাৰেক্ট অপশ্যন হুইজ বেষ্ট এক্সপ্লেইন দ্য মিনিং অফ দ্য ইডিএম এই ইডিএমটোৰ বেষ্ট মিনিং কিহে এক্সপ্ৰেছ কৰিছে ইয়াত চাওক আমাক দিয়া আছে টু এণ্ড ইন স্মক টু মেক কমপ্লিটলি আণ্ডাৰষ্টেণ্ড কিবা বস্তু সম্পূৰ্ণকৈ বুজি পোৱা টু অভাৰকাম ছামন কাৰোবাক অতিক্ৰম কৰা প্ৰিটেণ্ডেড টিয়েছ ভাউজৰা চকুলো এণ্ড টু ৰো ইন ৱান চেল্ফ ব্যৰ্থ হোৱা ইয়াত চাওক যে এই টু এণ্ড ইন স্মক ইয়াৰ অৰ্থ হৈছে বেৰ্থ হোৱা ফেইল্ড হোৱা ফেইল ইয়াৰ তেন্তে আমাৰ ইয়াত অৰ্থ কোনটো বুজাব অপশন ডি আমাকে যেটা সাবা টু কাম টু নাথিং অল আওয়ার প্ল্যানস এন্ড এন স্মোক ধুলিশ হওয়া বা বিফল হওয়া ব্যর্থ হওয়া যে আমি যেটা কাবো তার মানে আমার অপশন কী হব ডি শুদ্ধ হব নেক্সট কোয়েশন কমপ্লিট দ্য ফলোইং প্রভাব কনস্ট্যান্ট ড্রপিং ওয়েট অ এই প্রভাবটির আমার কী করব লাগে খালি ঠেত কী হব প্লাস্টিক স্টোন ডায়মন্ড অ্যান্ড আয়রন প্ৰথমে জানি লওঁ যে এই যিটো আমাক প্ৰভাৱ দিয়া আছে ইয়াৰ মিনিংটো কি হয় এইটোৰ মিনিং কি হয় ইয়াৰ মিনিংটো আমি নিশ্চয় জানো যে ইয়াৰ মিনিংটো হৈছে ঘঁহি থাকিলে সি লোক হৈ যায় সেইটো হ'ল ইয়াৰ মিনিং তাৰমানে কথাটো এনেকুৱা পাৰ্চিছ পাৰ্চিষ্টেঞ্চ উইল এচিভ আ ডিফিকাল্ট আৰু আনলাইকলি অবজেক্টিভ আমি যদি নিৰন্তৰ প্ৰচেষ্টা কৰি থাকোঁ তেন্তে কি হ'ব মানে কিছু অসম্ভৱ আমাৰ কামো সাধ্য হৈ যায় বা সম্ভৱ হৈ উঠে এই কথাটো বুজাবৰ কাৰণে আচলতে এই প্ৰভাত বাক্যটি লিখা হয় বা প্ৰভাৱটো ব্যৱহাৰ কৰা হয় কনষ্টেণ্ট ড্ৰপিং ৱেৰছ অৱে এ ষ্ট'ন হ'ব ইয়াতে অপশ্যন বি শুদ্ধতৰ হ'ব ঘঁহি থাকিলে শিল সেইকাৰণে কোৱা হয় পৰৱৰ্তী প্ৰশ্ন ফিল ইন দ্য ব্লেংক ইয়াতে কি হৈছে ৰিমাৰ ডেছ দ্য পাৰ্টি লাষ্ট উইক আৰু ইয়াত আমাক বিকল্প হৈছে যে হেজ এটেণ্ডেড হেভ এটেণ্ডেড হেড এটেণ্ডেড আৰু এটেণ্ডেড ফাৰ্ষ্ট অফ আমি কিছু ৰিজেক্ট কৰি লওঁ চাওক প্ৰথমতে হৈছে যে হেজ এটেণ্ডেড এইটো কিছু পৰিমাণে যদি আমি দেখা পাইছোঁ ঠিকে আছে কিন্তু ৰিমা থাৰ্ড পাৰ্চিঙৰ ইয়াৰ লগত কেতিয়াও হেভ হ'ব নোৱাৰে এক নম্বৰীটো আমি ৰিজেক্ট কৰি লৈছোঁ বাকী থাকিল তিনিটা ইয়াত চাওক যে আমাৰ চেণ্টেঞ্চটোত আমাৰ এটা আইডেণ্টিফাইং ৱৰ্ড দি আছে লাষ্ট উইক যেতিয়া কোনো বাক্যত লাষ্ট উইক থাকে সেই বাক্যটো বুজাই যিহেতু চিম্পুল পাষ্ট টেঞ্চৰ হয় পাষ্ট ইনডিফিনিট টেঞ্চৰ হয় আৰু পাষ্ট ইনডিফিনিটেঞ্চ আমি কেনেকৈ লিখোঁ ছাবজেক্ট থাকিব ছাবজেক্টটোৰ পিছত ভাৰ্বৰ পাষ্ট টেঞ্চ মানে ভি টু আদাৰ্ছ এতিয়া চাওক গতিকে ৰিমাৰ পিছত কি ভাৰ হ'ব লাগিব এটেণ্ডেড গতিকে হেজ এটেণ্ডেড বা হেড এটেণ্ডেড এইবিলাক এটাও নহয় তাৰমানে আমাৰ অপশ্যন ডি শুদ্ধ হ'ব নিশ্চয়খিনি ধৰিব পাৰিছে যে কিহৰ কাৰণে ইয়াতে এটেণ্ডেড হ'ল কাৰণ এই যে ইন আইডেণ্টিফাইড ৱৰ্ডছ আছে লাষ্ট উইক এইখিনি আমাক বুজাই দিছে আৰু কেইটামান একজাম্পল আমি ইয়াতে লৈ লওঁ চাব যদি কোনো বাক্যত এই ধৰণৰ শব্দ আমাক দিয়ে আছে যিটোৱে আপোনাক বুজাই আছে যে ইয়ে ষ্টাৰডে লাষ্ট মান্থ লাষ্ট ইয়েৰ লাষ্ট ডে' এগ' ইট ইজ টাইম ইট ইজ হাই টাইম দ্য আদার ডে যদি এই ধরনের আমার আইডেন্টিফাইং পার্ট কোনো বাক্য দিয়ে আছে তো আমি বুঝি পাম যে বাক্যটা সিম্পল পাস্ট টেন্সর হয় তাতে আমি সাবজেক্ট হব তারপর ভারবর পাস্ট ফর্ম লিখে দিলে বাক্যটো সম্পূর্ণ হয়ে যাব যেটা কি এটা এক্সাম্পল দিয়ে দ্য আদার ডে আই মিট মাই ফ্রেন্ড বেস্ট ফ্রেন্ড যেটা দ্য আদার ডে আছে এখানে মিট নহয় এটা কি হয়েছে মেট হয়েছে কারণ এটা ভারবর পাস্ট টেন্স হয় মিটর পাস্ট টেন্স মেট হয় সেকেন্ড চ্যান্ডেস হোক ইট দিস টাইম উইজ সাবমিটেড দ্য প্রজেক্ট এই যে ইট ইজ টাইম আছে গতিকে ইট ইজ টাইম থাকিলে তাৰ পিছৰ ছাবজেক্টৰ পিছতে কি হ'ব ভাৰ্বৰ পাষ্ট টেন্স গতিকে মূল ভাৰ্ব কি কি আছিল ছাবমিট গতিকে তাৰ ছেকেণ্ড ফৰ্ম পাষ্ট ফৰ্ম হৈছে চাবমিটেড পৰৱৰ্তী প্ৰশ্ন এইটো ওৱান ৱৰ্ড ছাবষ্টিটিউচন আমি যদি কওঁ এটা শব্দত প্ৰকাশ কৰা ইয়াতে বুজাব লাগে আমাৰ ইয়াতে কি কৈছে ওৱান হো ইজ ইন ডিফাৰেণ্ট টু প্লেজাৰ অ'ৰ পেইন হেজ এ গ্ৰেট চেল্ফ কণ্ট্ৰ'ল আনন্দ বা দুঃখ তো একই থাকে বা যার দৃঢ় আত্মনিয়ন্ত্রণ আছে যেজন মানুষ আনন্দটা একটু চেঞ্জ হয় তার মানসিক অবস্থা বা দুঃখ তো নহে সেই ব্যক্তিগুলো কি বলে কোয়া হয় ভেটে ভেটে মানে আসলে বুঝায় বর্ষিয়ান বয়সীয় মানুষ বুঝায় অর্নিথোলজিস্ট মানে বুঝায় যে বিষয়ে অধ্যয়ন করে ফিলোসফার মানে দার্শনিক ইয়াত আমার যে শুদ্ধ উত্তরভাবে হয়েছে স্ট অপশন বি শুদ্ধ উত্তর হয় যিজনে সুখ দুঃখ নিজে কন্ট্রোল করে রাখবেন তেতিয়া সেই যেন মানুহক কি বুলি কোৱা হয় ষ্টইক এছ টি এছ টি অ' আই চি ষ্টইক কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য চাউণ্ড মেড বাই বীজ মৌ মাখিৰ শব্দক কি বুলি কোৱা হয় হাম গ্ৰাউল কেকলেণ্ড জিভাৰ চাওক ইয়াতো শুদ্ধটো দিব হাম হ'ব ইয়াক বাজ বাজ বুলি কোৱা হয় হামিং বা বাজিং আৰু এই যিটো শব্দ এইটো এইটো বীজ বুলি দি আছে এইটো ফ্লাইৰ ক্ষেত্ৰতো এপ্লিকেবল হয় ইট ইজ অলছো দ্য চাউণ্ড মেড বাই ফ্লাইজ এতিয়া বাকীকেইটা কিহৰ শব্দ হয় গ্ৰৌলটো কি হয় বিয়াৰৰ হয় ভালুকৰ কেকলটো গোজ আৰু জিভাৰ কি হ'ল এপছৰ হয় কুৱেশ্যন নম্বৰ এইট ফ'ৰ ইজ দ্য হোম অফ এ টাইগাৰ কৰ্ল বাঘ থকা ঠাই কি বুলি কোৱা হয় বাৰু লায়াৰ হোল এণ্ড ষ্টেবল ইয়াত চাওক যে আমি যদি ইয়াতে আনচাৰটো বিচাৰি চাওঁ ষ্টেবল হৈছে ঘোঁৰা বা গাধ থকা ঠাই হৰ্ছ আৰু ডংকি থকা ঠাই হ'ল হৈছে মাউচৰ কাৰণে বাৰো হৈছে ৰেবিটৰ কাৰণে গতিকে আমাৰ কি হ'ব লায়াৰ এল এ আই আৰ লায়াৰটো হৈছে বাঘৰ থকা ঠাইক বুলি কোৱা পৰৱৰ্তী প্ৰশ্ন ফিলিং দ্য ব্লেংক টু কমপ্লিট দ্য ফলয়িং প্ৰভাৱ প্ৰভাত বাক্যটো সম্পূৰ্ণ কৰিব বাৰ্কিং ডগছ ডেছ বাইট অলৱেজ নেভাৰ চেলডম ৰেগুলাৰলি ইয়াতে কি হ'ব এই প্ৰথমতে ৱাৰ্কিং ডগছ চেলডম বাইটছ ইয়াৰ মিনিংটো আমি জানি লওঁ ইয়াতে হ'ল ভুকি থকা কুকুৰে নাকামোৰে এইটো হ'ল ইয়াৰ মিনিং ইয়াৰ অন্যটো মিনিং জানি লওঁ পিপুল হু মেক ডেমচেলভছ এপিয়াৰ থ্ৰেটেইনিং ৰেয়াৰলি ডুইন হাম যিবিলাক মানুহে দেখাত ভয়ংকৰ হয় সেইবিলাক মানুহে আচলতে বৰ বেছি সেইবিলাক মানুহে কাছেতহে মানুহৰ ক্ষতি কৰে বা হিন্দী চিনেমাৰ যেনে যিবিলাক ডাইলগ যেনেকৈ যৌ বন্ধুক দিশাতে আহে ও কাম চলাতে আহে তাৰমানে আমাৰ এতিয়া কি হ'ব চেলডম বাৰ্কিং ডগছ চেলডম বাই ভুকি থকা কাক কুকুৰে নাকামৰে কুৱেশ নম্বৰ টেন হুইচ অফ দ্য ফলিং ইজ দ্য এণ্টনিম অফ দ্য ৱৰ্ল্ড এৰোমেটিক এৰোমেটিক শব্দটোৰ কি হ'ব এণ্টনিম বিচাৰিবলৈ পাৰে মেল অডাৰছ পাৰফিউমড চেণ্টেড ফ্লাৱাৰী এৰোমেটিক মানে আমি জানি লওঁ তাতে এৰোমেটিক মানে সুগন্ধিযুক্ত গতিকে পাৰফিউমড ছেম মিনিং হৈ গ'ল চিনানিম হৈ গ'ল চেণ্টেড ইউ সুগন্ধি বুজাই ফ্লাৱাৰি মানে সুগন্ধি বুজাই তাৰমানে বি চি ডি এৰ'মেটিক শব্দ চিন'নিম হয় মেল অৰ্ডোৰাছ অৰ্ডাৰ মানে বুজিছে গোন্ধ মেল মানে বেয়া গতিকে মানে ইয়াত মেল অৰ্ডোৰাছ যিটো হৈছে দুৰ্গন্ধ যিটো এৰ'মেটিকৰ বিপৰীতে কি হ'ব এণ্ট এণ্টনিম হ'ব মেল অৰ্ডোৰাছ আমি নিশ্চয় সকলো জানো এণ্টনিম মানে হৈছে বিপৰীত অৰ্থবুজ শব্দ গতিকে এইফালে সুগন্ধিৰ বিপৰীত কি হ'ব দুৰ্গন্ধ গতিকে তাৰমানে কি হ'ব মেল অৰ্ডোৰাছ কুৱেশ্যন নম্বৰ টেন অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ চাওক এৰ'মেটিক মিনছ হেভিং প্লিজেণ্ট অ'ৰ ডিষ্টিংটিভ স্মেল इत सक एरोमेटिक शब्द तो जान सिनोनिम मानी की आज एरोमेटिक श्रोनिम सेन्टेन अडिफेरास पारफ्यूम फ्लो फ्लावारे और यार विपरीते कि आज मेल अडरास स्टिंकी पट्रिड क्वेश्चन नम्बर इलेवेन हुई अब द फलोिंग पेयर अब रूट भार्ब एंड पास फर्म अब दार्ब इज रंगलि मेथ एट इते कि भार्बर मूल रूप दी आज और तार पास फर्म दिए आज এটা কোনটু ভুলকে দিয়ে আছে সেইটা আমাকে বিচারি লব লাগে বিগিন বিগিনের টেন্স কি হয় বিগেন এটু আরও ঠিক আছে ক্রাই ক্রাইড এইটু ঠিক আছে কাঠ কাঠ কাট কাঠ এটি একে থাকে তার মানে আমার এই অপশন কি আছে বি ভুল দি আছে তার মানে যেটা লিভ লিভ মানে এৰি দিয়া বর্জন করা ত্যাগ করা লিভর টেন্স লিভ নহয় লিভার পাস্টেন্স হয়েছে লেফট এল ই এফ টি সেইভাবে অপশন আমার বিটু শুদ্ধত্তর হব দ্য পাস্টেন্স অফ লিভ ইজ লেফট কোয়েশন নাম্বার টুয়েলভ হোয়াট ইজ দ্য প্লোয়েল ফর্ম অফ লাইফ লাইভ অব দ্য প্লোয়েল ফর্ম কী হব এটা ভালকে যদি আমি মন করি দেখা পাম যে লাইভ শব্দ কি আছে শব্দৰ শেখার ফলে এফ ই আছে তার মানে ইয়ার আমার শুদ্ধ হব লাইভ এল আই ভি ই এস এতিয়া বাকি কেটা নহল অপশন এ এটুই কী শুদ্ধ হল তাকে আমি পৰৱৰ্তী স্লাইডত জানিবৰ চেষ্টা কৰিম ইয়াত চাওক যদি কোনো নাউনৰ শেষত এফ বা এফ ই থাকে প্লৰেল কৰিবলৈ এফ বা এফ ইৰ পৰিৱৰ্তে ভি ই এছ লিখি দিব লাগে মানে এনেকুৱা নাউন এণ্ডছ ইন এফ অ'ৰ এফ ই উই ড্ৰপ দ্য এফ অ'ৰ এফ ই এণ্ড এট ভি এছ টু মেক ইট প্লোৰেল লাইক চাওক যেনেকৈ চাওক ৱাইফ যদি আমি কওঁ ৱাইফ ৱাইফৰ প্লোৰেল ফৰ্ম কি হ'ব ৱাইফ চিনব্লিউ আই ভি ই এছ যেনেকৈ আমাক ধৰক নাইফ কে এন আই এফ ই নাইফ নাইফৰ প্ল ফৰ্ম কি হ'ব নাইফ কে এন আই ভি ই এছ বা আমাক যদি হাফ লিখা হয় এইচ এ এল এফ হাফৰ প্ল ফৰ্ম কি হ'ব এইচ এ এল ভি ই এছ গতিকে আমাৰ এফ যেতিয়া থাকিব যেনেকৈ এতিয়া হাফত এফ আছে এফৰ ঠাইতে আমি কি লিখিছোঁ ভি এছ বা এফ ই যেনেকৈ ৱাইফ নাইফ আগৰ বাক্য যিটো আগৰ যিটো শব্দ আছিল লাইভ একেই গতিকে এফ বা এফিৰ পৰিৱৰ্তে ভি ই এছ লিখা হৈছে পৰৱৰ্তী শ্লাইড আগবাঢ়িছোঁ ফিল্ড দিয়েট কালেক্টিভ নাউন এ ডেচ অফ ফিচ কি হ'ব কালেক্টিভ নাউন বান্স গ্ৰেভ চেণ্ড চ'ল ইয়াত চাওক বান্স গ্ৰেভছৰ লগত হয় ফৰেষ্ট বা গ্ৰেভ হয় ট্ৰিৰ লগত পেক অফ পেক অ ডেক অফ কাৰ্ডছ গতি ইয়াতে আমাৰ কী হব সোম মানে মৌমাখি বুঝাব গতি ইয়াতে আমার বাকিটু থাকিল সোল মানে এইটু ফিচার লগত হব অপশন ডি ইজ দ্য ক্যারেক্ট আনসার সোল বা স্কুল বলে কোয়া হয় মাসর যদি কালেক্টিভ নয় এইটা সোল বা স্কুল বলে কোরটিন হোয়াট ইজ দ্য হোম অফ শিপ কল ভেড়া টাইপ কী বলে কোৱা হয় স্টাই পেন বৰো এন্ড জঙ্গল ইয়াতে কী হয় পেন হয় ইয়াতে দেখাই পাইছে আনচাৰটো পেনৰ উপৰি অন্য কিছু শব্দ ইয়াতে ব্যৱহাৰ কৰা হয় সেইটো আমি জানি লওঁ এবাৰ কোনবিলাক শব্দ ব্যৱহাৰ কৰা হয় শ্বিপ আ অফেণ্ড কেপড ইন স্মল গ্ৰুপ ইন পেনছ অলছ' কল্ড ফল্ডছ ফ'ল্ড বুলি কোৱা হয় শ্বিপ কটছ বুলি কোৱা হয় বা শ্বিপ ফল্ডছ বুলিও কোৱা হয় ষ্টাই ষ্টাইজল কাৰ পিগৰ হয় পিগ ষ্টাই বুলি কোৱা হয় বা পিগ জংঘলত কিছু ৱাইল্ড এনিমেল থাকে বারো রেবিডোর হয় প্যান্ট আমার কি হবো শিপর কারণে হয় কুয়েশন ফিফটিন দ্য ওয়ান হু লুকস এট দা নেগেটিভ ওর ডার্ক সাইড অফ এভ্রিথিং যেন প্রতিটি কথা বা কামাতে কেবল নেতিবাচক দিকটে দেখা পায় কি তাকে হয় কী যদি নেতিবাচক দিক দেখা পায় পেসিমিস্ট কয় হয় নিরাশাবাদী বলে কয় হয় আর অপটিমিস্ট যদি হয় তোলক কয় হয় আশাবাদী তার মানে আমার কি হব পেসিমিস্ট এটা শব্দ নতুনকে দেখা পাইছে নোমিসমেটিস্ট যেন লেগে কইন কালেক্ট কৰি ভাল পায় বা মেডেল কালেক্ট কৰি ভাল পায় তেওঁলোকক নোমিছ মেডিচ বুলি কোৱা হয় ইণ্ড্ৰবাৰ্ড যিহেতু লাজ কৰি আছে বা যিহেতু আনৰ সৈতে মুকলিয়াকৈ কথা পাতিব নোৱাৰে কুৱেশ্যন নম্বৰ ছিক্সটিন ফিল ইন দ্য ব্লেংকছ উইথ আ প্ৰক্ৰিয়ে প্ৰণাউন নিদেৰ কবিতা নৰ নীলিমা কেণ্ডু ডেছবুক এতিয়া আমাক বিকল্প দিছে ইটছ হাৰ দিয়েৰ হিজ চাওক কবিতা আৰু নীলিমা কি হয় ফিমেল ফিমেল হয় ফেমেন ইন জেণ্ডাৰ হয় ষ্ট্ৰীলিংগ হয় ইয়াত আমার কী নহ হিজ শব্দটো হবই নয় দেয়ের নহব এতে ইয়াতে কি হব হার হব নিদার কবিতা নর নিলিমা ক্যান ডু হার ওয়াক অপশন বি আমার কারণ শুদ্ধোত্তর কুয়েশন সেভেন্টিন ডু ইউ অ্যাগ্রি ডেস মাই প্ল্যান বিকল্প আমাকে দিয়েছে উইথ টু বাই অন ইয়াতে আমার কি হবে প্রিপারেশানটি কি হব ইয়াদ আমার কি হব অপশন বি হব শুদ্ধোত্তর কেন এতে এগ্রি শব্দের যদি মানুষ বুঝে তো কি হয় উইথ হয় আর আদার এক্টিভিটি হলে কি হয় টু হয় সেইভাবে আমার কি হবো টু অপশনটা হবো আর অল্প জানি লোক একটা কোয়েশন দিয়ে আছে ইয়াত যে উইথ পার্সন হয় আই এগ্রি উইথ ইউ এগ্রি টু হলে কি হয় এক্টিভিটি হয় আই কেনট এগ্রি টু ইউর ডিসিশন গিয়ে আমি মনত রাখলে হয় পরবর্তী প্রশ্ন কমপ্লিট ফলিং চেন ইজ ইউজিং দ্য কাৰেক্ট অপশ্যন গিভে বিল' এ বিজি পাৰ্চন হেজ ডেষ্ট টাইম টু বেষ্ট যিজন ব্যস্তমান তেওঁৰ হাতত সময় নাথাকে মানে এনে অপচয় কৰাৰ কাৰণে কি হ'ব তেতিয়া ইয়াতে চাব যে অফিউ দি আছে অফিউটো কি হয় কাউণ্টেবল নহয় আৰু টাইমটো কি হয় কাউণ্টেবল নহয় গতিকে আমি প্ৰথমতে এইটো ৰিজেক্ট কৰি লওঁ অৰ্লিটিল ই পজিটিভ বুজায় অলপ থকা বুজায় তাৰমানে ব্যস্ত যিজন বিজি মানুহ হয় তেওঁৰ হাতত সময় নাথাকে নিগেটিভ বুজাব লাগে নিগেটিভ বুজাবৰ কাৰণে কি হয় লিটিল শব্দই বুজায় ইয়াৰ মিনিংটো হ'ব এই বিজি পাৰ্চন হেজ লিটিল টাইম টু ৱেষ্ট এজন ব্যস্ত মানুহৰ হাতত অপচয় কৰাৰ কাৰণে কোনো সময় সময় নাথাকে কুৱেশ্যন নম্বৰ নাইনটিন চুজ দ্য কাৰেক্ট অপশ্যন হুইচ বেষ্ট এক্সপ্লেইন দ্য মিনিং অফ দ্য ই ডি এম এই ই ডি এমটোৰ মিনিং কি হয় সেইটো আমাক ইন কোল্ড ব্লাড আমি বহুত সময় বা মুভি এনেক শব্দটো পাও তো এয়ার মিনিং কি হয় ইন কোল্ড ব্লাড অপশন আছে ক্যালকুলেটলি উইদাউট এনি কাইন্ড অফ প্ল্যান এট দ্য বিগিনিং আনেবল টু আন্ডারস্ট্যান্ড আনেবল টু মানে বুঝলে অসমর্থ হওয়া এট দ্য বিগিনিং মানে প্রারম্ভিতে উইদাউট এনি কাইন্ড অফ প্ল্যান মানে কোনো ধরনের পরিকল্পনা নোহাক এই তিনটা ভুল হয় ক্যালকুলেটেডলি মানে সুপরিকল্পিতভাবে বা ইয়াত সেইটোৱে বুজায় সুস্থ বিবেচনাৰে সুস্থ মগজুৰে গতিকে ইয়াতে আমাৰ কি হ'ব অপশ্যন এ কেলকুলেটেডলি কুৱেশ্যন নম্বৰ টুৱেণ্টি আৰু আজিৰ ভিডিঅ'ৰ অন্তিম প্ৰশ্ন ফিলিং দ্য ব্লেংকছ উইথ কাৰেক্টৰ আৰ্টিকল আই মেড ডেছ ইউৰোপিয়ান হো হেল্প মি প্ৰথমতে ইয়াত চাওক আৰ্টিকল কেইটা কি কি আমাৰ বিকল হৈছে এ এন দ' আৰ্টিকেল ৰিকুৱাৰ্ছ আপুনি সৈতে মনে মনে ভাবিছে যে ইউৰোপীয়ান আছে গতিকে ইয়াতে কি হ'ব এ আৰ্টিকল হ'ব যদি আপুনি তেনেকৈ ভাবিছে তেন্তে আপোনাৰ উত্তৰটো অশুদ্ধ এইটো চাওক যে যেতিয়া আমি ভাউল ব্যৱহাৰ কৰাৰ পিছত তাৰ প্ৰথম উচ্চাৰণটো ইউৰ নিচিনা হয় তাত সাধাৰণতে আমি কি ব্যৱহাৰ কৰোঁ এ আৰ্টিকল ব্যৱহাৰ এনৰ পৰিৱৰ্তে ইয়াতে সেয়াই হ'ব লাগিছিল কিন্তু ইয়াতে কথাটো হৈছে যে যিকোনো ইউৰোপীয়ানক ইয়াক বুজোৱা হোৱা নাই ইয়াতে এই আৰু স্পেচিফাই কৰি দিয়া মই সেইজন ইউৰোপীয়ানক লগ পাইছোঁ যিজনে মোক সহায় কৰিছিল গতিকে ইয়াত আমাৰ কি হ'ব দ্য আৰ্টিকল ইয়াতে এপ্ৰোপ্ৰিয়েট হ'ব যদি আমাৰ এই পিছৰখিনি দিয়া নাই হ' হেল্প মি তেতিয়া আমাৰ কিহঁতে এ আৰ্টিকল হ'লহেঁতেন এই বিষয়ে আৰু পৰৱৰ্তী শ্লাইডত অলপ কিছু কথা জানিম আমি এ চাওক আই মেড ডেছ ইউৰোপিয়ান মই যিকোনো এজন ইউৰোপীয়ানক মই লগ পাইছিলোঁ তেতিয়া কি হ'ব এ আৰ্টিকল হ'ব একেদৰে আই মেট ডেছ ইউৰোপিয়ান হ' হেল্প মি মই সেইজন ইউৰোপীয়ানক লগ পাইছিলোঁ যিজনে মোক সহায় কৰিছিল গতিকেবাৰ কি হ'ব স্পেচিফাই কৰা হৈছে নিৰ্দিষ্টকৈ বুজোৱা হৈছে এইবাৰ কি হ'ব দ্য আৰ্টিকল হ'ব আকৌ চাব আই লজ ডেছ বুক মই এখন কিতাপ হেৰুৱাইছিলোঁ ইয়াতে কি হ'ব এ আৰ্টিকল হ'ব কিন্তু আকৌ যদি কোৱা হয় আই লছ ডেছ বুক ইউ কে তেতিয়া ডাঙৰ আঁতৰি গ'ল হ'ব মই মোৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইমানেই আপোনালোকে আজিৰ ভিডিঅ'ৰ বিষয়বস্তু ইয়াৰ উপস্থাপন কেনে পালে কমেণ্ট কৰি জনাবচোন আপোনালোকৰ বিনোদ মানুহ যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে আমাৰ চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন ভাল পাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগে থাকিলে ভিডিঅ' মই লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ ভিডিঅ' সম্পূৰ্ণকৈ স্বভাৱে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ